নমস্কাৰ, এইটো হ'ল লেকচাৰ 6 অফ ইণ্ডিয়ান পলিটি সিৰিজ বাই এম লক্ষ্মীকান্ত। আমি লাষ্ট ক্লাছত কি পঢ়িছিলো অলপ ৰিকেপ কৰি লওঁ। ইয়াৰ আগতে ক'ব বিচাৰিছো মোৰ নাম শামীম আখতাৰ। আপোনালোকে চাই আছে আসাম ল এণ্ড গভৰ্নেন্স। বলক ষ্টাৰ্ট কৰোঁ। চ' আমি লাষ্ট ক্লাছত পঢ়িছিলো ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1892। ইয়াত কি কৰিছিলে নাম্বাৰ অফ ইণ্ডিয়ানছৰ মানে নাম্বাৰ বঢ়াই দিছিলে, ইণ্ডিয়ানছৰ নাম্বাৰ বঢ়াই দিছিলে ইন ইণ্ডিয়ান লেজিসলেটিভ কাউন্সিল। মানে কি নন অফিচিয়েল মেম্বাৰ্ছৰ নাম্বাৰ বঢ়াই দিছিল, কিন্তু মেজৰিটি ব্ৰিটিছৰ মানুহ থাকিব, মেজৰিটি উইল বি দি অফিচিয়েল মেম্বাৰ্ছ। পিছত কি কৰিছে ইণ্ডিয়ান লেজিসলেটিভ কাউন্সিলৰ নাম্বাৰ বঢ়াই পিনে কিমান কৰিছে, টোটেল 16টা মেম্বাৰ্ছ কৰিছে। পিছত মই কৈছিলো ইয়াৰ আগতে ইণ্ডিয়ান লেজিসলেটিভ কাউন্সিলত যিমান ইণ্ডিয়ানছ গৈছিলে সিহঁতক ডাইৰেক্টলি ভাইচৰয়ে চিলেক্ট কৰিছিলে, কিন্তু এতিয়া কি হৈছে, এতিয়া প্ৰভিন্সিয়েল লেভেলৰ পৰা কাৰোবাক ৰেকমেণ্ড কৰিলে আৰু সেই ৰেকমেণ্ডেশ্যনৰ থ্ৰু দি পিনে ইণ্ডিয়ান লেজিসলেটিভ কাউন্সিলত যাব পাৰিব। মানে এতিয়া ভাইচৰৰ একো নমিনেশ্যনৰ দৰকাৰ নাই, ইমানখিনি কৰিলে। পিছত 1892ৰ পৰা বহুত কিবা হিষ্টৰিকেল ইনচিডেন্ট হৈছিলে। বেংগলৰ পাৰ্টিশ্যন হৈছিলে 1905ত, স্বদেশী মুভমেণ্ট লঞ্চ কৰিছে বাই কংগ্ৰেছ, মুছলিম লীগ ৱাজ ফাউণ্ড ইন established in 1906. So all these historical backgrounds impacted কি the Indian Council Act of 1909. এই গোটেইকেইটা হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ কাৰণে ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1909 আনিছে, আৰু এইটোক কি কয় মৰ্লে মিণ্টো ৰিফৰ্মছ। অকে, চ' ভাইচৰয়ৰ আণ্ডাৰত ইণ্ডিয়ান লেজিসলেটিভ কাউন্সিল, ইণ্ডিয়ান কাউন্সিল এক্ট অফ কি কৰিছে, ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1909 ইয়াত কি কৰিছে, ভাইচৰয়ৰ আণ্ডাৰত ইণ্ডিয়ান লেজিসলেটিভ কাউন্সিল, ইয়াত অফিচিয়েল মেজৰিটি থাকিব, নো ডাউট অফিচিয়েল উইল বি মেজৰিটি, বাট ইট এলাউড দি নন অফিচিয়েল মেজৰিটি ইন প্ৰভিন্সিয়েল লেজিসলেটিভ কাউন্সিল। মানে প্ৰভিন্সিয়েল লেভেলত যোনবিলাক লেজিসলেটিভ কাউন্সিল থাকিব, এতিয়া তাত নন অফিচিয়েল মেজৰিটি এলাউ কৰি দিছে। আৰু ভাইচৰয়ৰ যোন এক্সিকিউটিভ কাউন্সিল থাকিব, এক্সিকিউটিভ কাউন্সিলত এতিয়া ইণ্ডিয়ানছক এলাউ কৰিছে। আৰু ফাৰ্ষ্ট ইণ্ডিয়ান টু এণ্টাৰ ইন দি এক্সিকিউটিভ কাউন্সিল অফ ভাইচৰয় সত্যেন্দ্ৰ প্ৰসাদ সিনহা। আৰু লেজিসলেটিভ কাউন্সিলত 60টা মেম্বাৰ্ছ কৰি দিছিলে, কৈছিলোৱে মই। আৰু এটা ইম্পৰ্টেণ্ট বস্তু কি কৰিছে, লৰ্ড মিণ্টু ইয়াত কি আনিছিল, ছেপাৰেট ইলেক্টৰেট ফৰ মুছলিমছ। মানে ইয়াৰ পৰা কমিউনেলিজিম আৰম্ভ হৈছিলে, মুছলিমক ছেপাৰেট ইলেক্টৰেট দিছিলে। মানে ধৰি লওক এটা জেগাত যদি মুছলিমে ছেপাৰেট ইলেক্টৰেট পাইছে, মানে সেইখিনি জেগাত অকল মুছলিম মানুহে ভোট কৰিব পাৰিব, আৰু কেণ্ডিডেটো মুছলিমে হ'ব। মানে হিন্দু মানুহ বা বেলেগ ৰিলিজনৰ মানুহ, শিখ মানুহ, সিহঁতে ইয়াত ভোট কৰিব নোৱাৰে। চ' মুছলিম কেণ্ডিডেটৰ কাৰণে মুছলিমে ভোট কৰিব। দেট ৱাজ ছেপাৰেট ইলেক্টৰেট ফৰ মুছলিমছ। চ' গোটেইখিনি ইম্পেক্ট কৰি 1919ত এটা এক্ট পাছ কৰিছে, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট। ইয়াত কি কৰিছে, আগষ্ট 20, 1917ত ব্ৰিটিছ গভৰ্ণমেণ্টে কি কৰিছিল, এটা ষ্টেটমেণ্ট পাছ কৰিছিল যে লাহে লাহে ইণ্ডিয়াত এতিয়া ৰেছপন্সিবল গভৰ্ণমেণ্ট ইন্ট্ৰডিউচ কৰিব, ৰেছপন্সিবল গভৰ্ণমেণ্ট উইল বি ইন্ট্ৰডিউচ ইন ইণ্ডিয়া। চ' হোৱাট ইজ ৰেছপন্সিবল গভৰ্ণমেণ্ট? ৰেছপন্সিবল গভৰ্ণমেণ্ট মানে কি, ইয়াত চাওক। চ' ৰেছপন্সিবল গভৰ্ণমেণ্ট, ৰেছপন্সিবল government. So what is responsible government? Responsible government মানে কি, যদি দৰকাৰ পৰে তেনেহলে লেজিসলেটিভ কাউন্সিলে এক্সিকিউটিভ কাউন্সিলক আঁতৰাই দিব পাৰিব। মানে এক্সিকিউটিভ কাউন্সিল কোন হয়, গভৰ্ণমেণ্ট। So গভৰ্ণমেণ্টক ইন চাৰ্টেন কেছেছ কি কৰিব পাৰিব, লেজিসলেটিভ কাউন্সিলে আঁতৰাই দিব পাৰিব। So that was responsible government. বুজি পাইছে? So this was responsible government, number 1. পিছত কি কৰিছিল, এইটো কি বুলি কয়, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919, ইয়াক মণ্টেগ ট্ৰেন্সফৰ্ডো কয়, মণ্টেগ ট্ৰেন্সফৰ্ড ৰিফৰ্মছ বুলিও কয়, ট্ৰেন্সফৰ্ড ৰিফৰ্মছ। ইমানখিনি হ'ল।
Montague Chelmsford reforms. Montague was the Secretary of State, and Lord Chelmsford was the Viceroy of India. বুজি পাইছে? It provided the features of the sect. কি কৰিছে? It provided for the classification of all subject of administration into two categories, namely central subject and provincial subject. চাওক কি কৰিছে চাওক, আজি আমাৰ কি আছে, আজি আমাৰ এটা চেণ্টাৰ সাবজেক্ট আছে বা চেণ্টাৰ লিষ্ট আছে, আৰু ষ্টেট লিষ্ট আছে আৰু কনকাৰেন্ট লিষ্ট আছে। চেণ্টাৰ লিষ্টত চেণ্টাৰ গভৰ্ণমেণ্টে ল বনাব, ষ্টেট লিষ্টত ষ্টেট গভৰ্ণমেণ্টে ল বনাব, আৰু কনকাৰেন্টত দুটা মিলি পিনেও বা বেসিক্যালি পাৰ্লিয়ামেণ্টে বনাব পাৰে কনকাৰেন্ট লিষ্টত। সো তেতিয়াও এনেকুৱা কিবা এটা ইন্ট্ৰডিউস কৰিছিলে। কি কৰিছিলে চাওক, administration subjects, এইটো অলপ শ্লো মাৰিছে ৰ'ব, administration subjects। সো administration subjectক কি কৰিছে, এটা বনাইছে central subject, আৰু এটা কি বনাইছে provincial subject। মানে এটা চেন্ট্ৰেল সাবজেক্টত অকল চেণ্টাৰে ল বনাব, আৰু প্ৰভিন্সিয়েল সাবজেক্টত প্ৰভিন্সিয়েল লেভেলে ইহঁতে নিজৰ কাৰণে ল বনাব। মানে গভৰ্ণমেণ্টক এতিয়া দুটা ভাগ কৰি দিছে, চেন্ট্ৰেল লেভেলত আৰু প্ৰভিন্সিয়েল লেভেলত। সো এইটো বাইফাৰ্কেশন দুটা ভাগ কৰিছে কিয় ভাগ কৰিছে দুটা, তো মই কৈছিলো ইয়াত লিখা আছে চাওক, 1917ত কৈছিলে ৰেসপন্সিবল গভৰ্ণমেণ্ট আনিব। এতিয়া ব্ৰিটিছে ডাইৰেক্টলি দি দিব বিচৰা নাছিলে ৰেসপন্সিবল গভৰ্ণমেণ্টটো, সিহঁতে কৈছিলে আনিম কিন্তু লাহে লাহে আনিম, আমি আগতে চেক কৰিম। সেইটো কাৰণে ব্ৰিটিছে কি কৰিলে, আগতে ইণ্ডিয়ানছক টেষ্ট কৰিছে যে সিহঁতে গভৰ্ণমেণ্ট চলাব পাৰিব নে নাই। সিহঁতক লাহে লাহে কি কৰিলে, গভৰ্ণমেণ্টক সোমাই দিছে, মানে মিনিষ্টাৰ বনাই দিছে, আৰু চাইছে যে সিহঁতে ল বনাব পাৰিব নে নাই, গভৰ্ণমেণ্ট চলাব পাৰিব নে নাই। যদি চলাব পাৰে তেনেহলে ৰেসপন্সিবল গভৰ্ণমেণ্ট সিহঁতক দি দিয়া হ'ব, আৰু যদি নোৱাৰে তেনেহলে নিদিয়ে মানে। So basically that was the idea, that was the plan of the British government. So ইমানখিনি হ'ল। এতিয়া প্ৰভিন্সিয়েল লেভেলতো কি কৰিছে, এইটো মই ইয়াত লৈ গৈছো। প্ৰভিন্সিয়েল লেভেলত কি কৰিছিল, প্ৰভিন্সিয়েল লেভেলতো দুটা ভাগ কৰি দিছিলে, প্ৰভিন্সিয়েল সাবজেক্টত দুটা ভাগ কৰি দিছিলে। এটা হ'ল ট্ৰান্সফাৰ্ড সাবজেক্ট, আৰু এটা ৰিজাৰ্ভড। এতিয়া এই ট্ৰান্সফাৰ্ড সাবজেক্ট বিলাক বা ট্ৰান্সফাৰ্ড লিষ্ট বিলাক কাউন্সিল অফ মিনিষ্টাৰক ট্ৰান্সফাৰ কৰি দিয়া হৈছে বা দি দিয়া হৈছিল। মানে কি, this list was given to Council of Ministers of Provincial Legislative Council। আৰু ৰিজাৰ্ভ লিষ্টত যোনবিলাক ৰাখিছিলে সেইকেইটা গভৰ্ণৰৰ কাৰণে ৰিজাৰ্ভ কৰি দিছিলে, ৰিজাৰ্ভ ফৰ গভৰ্ণৰ। প্ৰভিন্সিয়েল লেভেলতো গভৰ্ণৰ থাকে, সেই গভৰ্ণৰৰ কাৰণে ৰিজাৰ্ভ কৰি দিছিলে। মানে ইয়াত
কাউন্সিল অফ মিনিষ্টাৰে একো কৰিব নোৱাৰে, যি ডিচিজন ল'ব গভৰ্ণৰে ল'ব। So আমি চাওঁ ট্ৰেন্সফাৰ লিষ্টত কি কি কৰিছিলে, কি কি ৰাখিছিলে। নম্বৰ 1 পাব্লিক হেল্থ, পাব্লিক হেল্থ। নম্বৰ 2 এডুকেশ্যন, পিছত কি লাগিছিল লোকেল সেলফ গভৰ্ণমেণ্ট আৰু এগ্ৰিকালচাৰ। এইকেইটা ডিপাৰ্টমেণ্ট ট্ৰান্সফাৰ্ড লিষ্টত ৰখা হৈছিলে মানে। মানে এইকেইটা ডিপাৰ্টমেণ্টত এতিয়া ইণ্ডিয়ানছে ৰুল কৰিব, ইণ্ডিয়ানছে ল বনাব। আৰু ক'ত ক'ত কাউন্সিল অফ মিনিষ্টাৰ বা কাউন্সিল অফ মিনিষ্টাৰ অফ প্ৰভিন্সিয়েল লেজিসলেটিভ কাউন্সিলে ল বনাব নোৱাৰে, ক'ত ৰিজাৰ্ভডত, বিকজ তাত অকল গভৰ্ণৰে ল বনাব পাৰিব আৰু তাত কাউন্সিল অফ মিনিষ্টাৰ একো দৰকাৰ নাই। ত' তাত কি কি ৰাখিছিলে। নম্বৰ 1 পুলিচ, এডমিনিষ্ট্ৰেশ্যন অফ জাষ্টিচ, জাষ্টিচ বা ল ডিপাৰ্টমেণ্টটো কোৰ্টৰ যিবিলাক প্ৰচিডিংছ, মানে প্ৰচিডিংছ বুলি নকওঁ, কোৰ্টৰ ডিপাৰ্টমেণ্টটো গভৰ্ণৰে ৰিজাৰ্ভ কৰি দিছিলে গভৰ্ণৰৰ কাৰণে। পিছত প্ৰিজনছ ডিপাৰ্টমেণ্ট, প্ৰিজনছ। পিছত লেণ্ড ৰেভিনিউ এণ্ড লাষ্ট ওৱান ইজ ফাইনেন্স ডিপাৰ্টমেণ্ট। চ' বেচিকেলি এই পাঁচটা ডিপাৰ্টমেণ্টত এতিয়া গভৰ্ণৰে ল বনাব, তাত মিনিষ্টাৰ কাউন্সিল অফ মিনিষ্টাৰ একো দৰকাৰ নাই। চ' বেচিকেলি মেইন যোনবিলাক বস্তু, মেইন ডিপাৰ্টমেণ্ট, সেইকেইটা গভৰ্ণৰৰ কাৰণে ৰিজাৰ্ভ কৰি দিছিলে। আৰু যোনবিলাক ইমান ইম্পৰ্টেণ্ট নহয় বুলি নকওঁ, যোনবিলাক মানে ধৰি লওক ব্ৰিটিছক হাৰ্ম নকৰে সেনেকুৱা ডিপাৰ্টমেণ্ট ইণ্ডিয়ানছক দি দিছিলে। আৰু চাইছিলে ইণ্ডিয়ানছে গভৰ্ণমেণ্ট চলাব পাৰে নে নাই, যদি চলাব পাৰে তেনেহ'লে লাহে লাহে ৰেছপন্সিবল গভৰ্ণমেণ্ট ইন্ট্ৰডিউচ কৰি দিয়া হ'ব ইণ্ডিয়াত। ইয়াৰ পিছত কি কৰিছিল, introduced bicameralism, bicameralism আনিছিল। মানে কি, এতিয়া ইণ্ডিয়ান লেজিসলেটিভ কাউন্সিলত এটা আপাৰ হাউচ থাকিব, আপাৰ হাউচ আৰু লোৱাৰ হাউচ। এণ্ড আৰু কি ইন্ট্ৰডিউচ কৰিছিলে, ডাইৰেক্ট ইলেকশ্যনছ, ডাইৰেক্ট ইলেকশ্যনছ। এই কাউন্সিল অফ মিনিষ্টাৰ যে মই কৈছিলো, যোনবিলাক ট্ৰেন্সফাৰ লিষ্টত আছিলে কাউন্সিল অফ মিনিষ্টাৰ্ছ, দে ৱাৰ ইণ্ডিয়ানছ, আৰু সিহঁতক ডাইৰেক্ট ইলেকশ্যন থ্ৰু দি অনা হৈছিলে। বাট এই ডাইৰেক্ট ইলেকশ্যন চবেই খাৰা হ'ব পৰা নাছিলে, যোনবিলাক টপ মানে মানুহবিলাক, যাৰ মাটি সম্পত্তি বেছি আছে, বহুত মানে পইচা আছে, লেণ্ড বহুত আছে, জমিদাৰ মানুহ, সিহঁতে অকল এই ইলেকশ্যনত খাৰা হ'ব পাৰিছিল, বাকী চবকে এলাও কৰা নাছিলে। হ'ল। চ' এইটো চাওক, এইয়া প্ৰভিন্সিয়েল ছাবজেক্টত ট্ৰেন্সফাৰ্ড আৰু ৰিজাৰ্ভ লিষ্ট দুটা যে ভাগ কৰিলে, চ' ইয়াক বেচিকেলি এই দুটাক ডায়াৰ্কি বুলি কয়। ডায়াৰ্কি, এই ডায়াৰ্কিটো আজি নাই, কিন্তু আজি আমাৰ কি আছে, আমাৰ চেণ্টাৰ ছাবজেক্ট বা চেণ্টাৰ লিষ্ট আছে, ষ্টেট লিষ্ট আৰু কনকাৰেণ্ট লিষ্ট আছে। বুজি পাইছে? চ' দিছ ৱাজ ডায়াৰ্কি। আৰু কি ক'লে, the center and provincial legislature were authorized to make laws on their respective list on subject. So center subjectত চেণ্টাৰে ল বনাব, প্ৰভিন্সিয়েল ছাবজেক্টৰ প্ৰভিন্সিয়েল লেভেলত ল বনাব। কিন্তু ট্ৰেন্সফাৰ্ড ছাবজেক্টত কাউন্সিল অফ মিনিষ্টাৰে ল বনাব, আৰু ৰিজাৰ্ভ কেটেগৰীত গভৰ্ণৰে ল বনাব প্ৰভিন্সিয়েল লেভেলত। আৰু দিছ ৱাজ কল্ড এজ ডায়াৰ্কি। চ' এইখিনি বুজালো, পাব্লিক হেল্থ, এডুকেশ্যন, লোকেল সেল্ফ গভৰ্ণমেণ্ট, এইখিনি ক'লো মই। So this was diarchy, diarchy কথা ক'লো মই। So it introduced for the first time bicameralism and direct elections in the country. আৰু bicameralism কি, upper house council of state আৰু lower house legislative assembly. So majority of the members of both the house will be chosen by direct election. Direct election through দি পিনে এতিয়া
মেম্বাৰ্স বিলাক চুজ কৰা হ'ব। হ'ল আৰু কি কৰিলে চেন্ট্ৰেল পাব্লিক সাৰ্ভিস কমিশন এষ্টাব্লিছ কৰিছিল 1926ত। আৰু কিবা মিছ কৰিলো নেকি আমি? Montague Chelmsford, Central Subject List. Okay. So আৰু কি কৰিলে চাওক introduce bicameralism এখিনি বঢ়ালো direct elections next কি কৰিছিল মই executive council কৈছিলো of viceroy executive councilত কেইটা মেম্বাৰ থাকিব 6টা মেম্বাৰ থাকিব তাৰ পৰা এতে 3টা ইণ্ডিয়ানছ থাকিব so out of 6 members of executive council of viceroy 3 will be Indians 3টা ইণ্ডিয়ানছ থাকিব আৰু নেক্সট কি কৰিছিল সেপাৰেট ইলেক্টৰেট দিয়া হৈছিল শিখ ইণ্ডিয়ান খ্ৰীষ্টিয়ানছ এংলো ইণ্ডিয়ানছ আৰু ইউৰোপিয়ানছক separate electorate for Sikh Indian Christians Anglo Indians and Europeans বুজি পাইছে so 1909ত মুছলিমছক সেপাৰেট ইলেক্টৰেট দিয়া হৈছিল কিন্তু 1919 আহোঁতে আৰু 4টা সেপাৰেট ইলেক্টৰেট পাইছে কোন শিখে পাইছে ইণ্ডিয়ান খ্ৰীষ্টিয়ানছে পাইছে এংলো ইণ্ডিয়ানছ এণ্ড ইউৰোপিয়ানছ ষ্টাৰ্ট হৈছিলে ক'ত লৰ্ড মিণ্টোৱে ষ্টাৰ্ট কৰিছিলে 1909ত 1919 আহোঁতে সেপাৰেট ইলেক্টৰেট দিয়া হৈছে শিখক ইণ্ডিয়ান খ্ৰীষ্টিয়ান এংলো ইণ্ডিয়ানছ এণ্ড ইউৰোপিয়ানছ so আমি সবেই জানো লৰ্ড মিণ্টো was the father of communalism separate electorate for Muslims was introduced কিন্তু কুৱেশ্যন আহিব পাৰে কম্পিটিটিভ এক্সামত 1919ত কাক কাক সেপাৰেট ইলেক্টৰেট দিয়া হৈছিলে আমি লিখিম শিখ ইণ্ডিয়ান খ্ৰীষ্টিয়ানছ এংলো ইণ্ডিয়ানছ আৰু ইউৰোপিয়ানছ বুজি পাইছে so basically এটা ফাইনেল হৈ গ'ল আৰু কি কৰিলে 1919ত so this is 1919 এটা মনাৰ্ক থাকিব মই কৈছিলো মনাৰ্ক Her Majesty তাত থাকিব মনাৰ্কৰ আণ্ডাৰত থাকিব ভাইচৰয় আৰু ইয়াত থাকিব ব্ৰিটিছ পাৰ্লিয়ামেণ্ট ব্ৰিটিছ পাৰ্লিয়ামেণ্টত থাকিব ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ তলত থাকিব কেবিনেট এই কেবিনেটৰ এটা মেম্বাৰ হ'ব সেক্ৰেটাৰী অফ ষ্টেট আৰু সেক্ৰেটাৰী অফ ষ্টেটক 15টা মেম্বাৰৰ কাউন্সিল দিয়া হৈছিলে টু এছিষ্ট 15 মেম্বাৰ কাউন্সিল 15 মেম্বাৰ কাউন্সিল আৰু এই 15 মেম্বাৰ কাউন্সিলৰ চেয়াৰমেন কোন হ'ব সেক্ৰেটাৰী অফ ষ্টেট ভাইচৰয়ৰ আণ্ডাৰত থাকিব এক্সিকিউটিভ কাউন্সিল
আৰু কি ইণ্ডিয়ান লেজিসলেটিভ কাউন্সিল এতিয়া 6 মেম্বাৰ্স আছে ইণ্ডিয়ান এক্সিকিউটিভ কাউন্সিলত আৰু এই 6 মেম্বাৰ্সৰ পৰা 3টা থাকিব ইণ্ডিয়ানছ আৰু ইণ্ডিয়ান লেজিসলেটিভ কাউন্সিলত বাইকেমেৰেলিজম আনিছে বাইকেমেৰেলিজম সো বাইকেমেৰেলিজম থাকিব এটা আপাৰ হাউস আৰু লোৱাৰ হাউস সো দিস ইজ বাইকেমেৰেলিজম হল আৰু কি কৰিছে এটা নতুন মই এখিনি সৰু কৰি দিছো নতুন এটা অফিস এস্টাব্লিশ কৰিছিল নতুন অফিস এটা এস্টাব্লিশ কৰিছে সেই অফিসৰ নামটো হল হাই কমিশনাৰ অফ ইণ্ডিয়া ইন লণ্ডন সো ইয়াৰ বেসিক্যালি একো কাম নাছিলে তেনেহলেও ইয়াক এস্টাব্লিশ কৰি দিছিলে কিয় কৰিছে এইটো মই ক'ব নোৱাৰো ইকনমিৰ পৰা বেছি পইচা লুটিব লাগিব সেইটো কাৰণে কিবা কিবি এনেকে বনাই দিছে আৰু সো নিউ অফিস was created ইয়াৰ পিছত কি কৰিছে চেন্ট্ৰেল পাব্লিক সাৰ্ভিস কমিশন এস্টাব্লিশ কৰিছিল এস্টাব্লিশ সেটআপ বুলি ক'ব পাৰি এস্টাব্লিশ নহয় সেটআপ ইন 1926 for recruiting civil servants recruit কৰিবৰ কাৰণে চেন্ট্ৰেল পাব্লিক সাৰ্ভিস কমিশন এস্টাব্লিশ কৰিছিলে বা সেটআপ কৰিছিলে আৰু এটা কাম কৰিছিলে এইটো ইমান ইম্পৰ্টেন্ট নহয় বাট মই কৈ দিছো কি নৰেন্দ্ৰ মণ্ডল এস্টাব্লিশ কৰিছিল 1921 সো হোৱাট ইজ নৰেন্দ্ৰ মণ্ডল সো নৰেন্দ্ৰ মণ্ডল ইয়াক চেম্বাৰ অফ প্ৰিন্সেছ মানে ইণ্ডিয়াত যিমান কেইটা প্ৰিন্সলি ষ্টেটছ আছিলে সিহঁতৰ কাৰণে এটা গুড মানে এটা গ্ৰুপৰ নিচিনা চেম্বাৰ বুলি ক'ব পাৰি এস্টাব্লিশ কৰি দিছিলে যাতে গোটেইকেইটা প্ৰিন্সলি ষ্টেটছৰ যদি কিবা অসুবিধা আছে কিবা ব্ৰিটিছক ক'ব লাগে তেনেহ'লে গোটেইকেইটা একলগ হৈ পিনে ব্ৰিটিছক ক'ব সো নৰেন্দ্ৰ মণ্ডল was established in 1921 আৰু most important কি কৈছিলে 1919 এক্টক 10 বছৰ পিছত আকৌ ৰিভিউ কৰিব থ্ৰু এ কমিশন মানে 10 বছৰ পিছত এটা নতুন কমিশন এপইন্ট কৰিব যোনে এই মন্টেক চেমস্ফৰ্ড ৰিফৰ্মছক ৰিভিউ কৰিব so it will appoint a commission after 10 years to review these reforms the Montague Chelmsford reforms কিন্তু এটো actually 1929 ত supposed to be 1929 ত এস্টাব্লিশ কৰিলে হয় বাট actually 2 বছৰ আগতে ইয়াক এস্টাব্লিশ কৰি দিয়া হৈছিলে 1927 তে সেটআপ কৰি দিয়া হৈছিলে কমিশনটো আৰু সেই কমিশনৰ নাম হ'ল সাইমন কমিশন সাইমন কমিশনে কি কৰিছিলে মানে এই 1919 ৰ এক্টটোক মানে ৰিভিউ কৰিবৰ কাৰণে এই সাইমন কমিশনক এপইন্ট কৰা হৈছিলে আৰু এই কমিশনটো ৰিপৰ্ট দিছিলে গভৰ্ণমেণ্টক আৰু সেই ৰিপৰ্টৰ থ্ৰু দি পিনে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 পাছ কৰিছিলে সো এইটো আমি নেক্সট ক্লাছত পঢ়িম সাইমন কমিশনৰ কথা
So inquire into report on his working after 10 years of coming into force কলো মই 10 বছৰ পিছত ৰিভিউ কৰিবৰ কাৰণে এটা এপইন্টমেন্ট মানে এপইন্ট কৰিব কমিশন এটা কমিশন এপইন্ট কৰিব নৰেন্দ্ৰ মণ্ডলৰ কথা কলো ওকে তো সাইমন কমিশন আমি নেক্সট ক্লাছত পঢ়িম সাইমন কমিশন এণ্ড গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 সো আজিৰ কাৰণে ইমানখিনিয়ে থাকক এইটো টেলিগ্ৰাম চেনেল আপোনালোকে জইন কৰি ল'ব আসাম ল এণ্ড গভৰ্ণেন্স মোৰ নাম শামীম আখতাৰ সো নেক্সট ক্লাছত লগ পাম থেংক ইউ